নমস্কাৰ, ছাকচেছ আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজিৰ এই ভিডিঅ'টোত আমি কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম আৰু এই প্ৰশ্নসমূহ বিভিন্ন ধৰণৰ এক্সামসমূহত আমি দেখা পাওঁ, গ্ৰেড 3 গ্ৰেড 4। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো প্ৰথমটো প্ৰশ্ন হৈছে, অসম শব্দটো সংস্কৃত অসমা শব্দৰ পৰা অনা হৈছে, ইয়াৰ অৰ্থ কি? তো ইয়াৰ অৰ্থ হৈছে অতুলনীয়। তো নেক্সট কুৱেশ্যন, 2011 চনৰ লোকপিয়লৰ সমীক্ষা অনুসৰি অসমৰ ভিতৰত সৰ্বাধিক জনসংখ্যা থকা জিলাখনৰ নাম কি? তো 2011 চনৰ কথা কৈছে লোকপিয়লৰ। তো ইয়াৰ জিলাখনৰ নাম হৈছে নগাঁও। 2001 আৰু 2011 চনৰ ভিতৰত অসমত জনসংখ্যা বৃদ্ধিৰ শতকৰা হাৰ কিমান? তো ইয়াতে আপোনালোকে দেখা পাইছে 16.93। 2011 চনৰ লোকপিয়ল অনুসৰি অসমত শিক্ষিতৰ হাৰ কিমান? তো ইয়াৰ উত্তৰটো হৈছে 73.18। অসমৰ কোনখন জিলাত পুৰুষ মহিলাৰ অনুপাতৰ হাৰ সৰ্বাধিক? তো ইয়াৰ উত্তৰটো হৈছে গোৱালপাৰা। অসমৰ পুৰণি নাম কি? তো অসমৰ পুৰণি নাম হৈছে কামৰূপ আৰু প্ৰাগজ্যোতিপুৰ। 2001 চনৰ লোকপিয়ল অনুসৰি অসমত মহিলা আৰু পুৰুষৰ জনসংখ্যাৰ শতকৰা হাৰ কিমান? তো 52% আৰু 48%। অসমৰ জাতীয় সংগীতটোৰ নাম কি আৰু ইয়াৰ ৰচক কোন? তো অসমৰ জাতীয় সংগীতটোৰ নাম হৈছে অ মোৰ আপোনাৰ দেশ আৰু ইয়াৰ ৰচক হৈছে লক্ষ্মীনাথ বেজবৰুৱা। অসমৰ জাতীয় প্ৰতীক কি? তো আমি সকলোৱে গম পাওঁ অসমৰ জাতীয় প্ৰতীকটো হৈছে এশিঙীয়া গড়। অসমৰ কোনখন জিলাত গৰম পানীৰ উহ আছে? তো ইয়াৰ উত্তৰটো হৈছে গোলাঘাট। বদৰপুৰ উত্তৰ পূব ৰেলৱেৰ এটা বৃহৎ জংচন, ই অসমৰ কোনখন জিলাত অৱস্থিত? তো ইয়াৰ উত্তৰটো হৈছে কৰিমগঞ্জ। অসমৰ মাটিকালিয়ে দেশৰ সৰ্বমুঠ মাটিকালিৰ শতকৰা কিমান ভাগ আগুৰি আছে? তো অসমৰ মাটিকালিয়ে দেশৰ সৰ্বমুঠ মাটিকালি 2.39% প্ৰায় আগুৰি আছে। অসমৰ মুঠ মাটিকালি কিমান? তো অসমৰ মুঠ মাটিকালি হৈছে 78,438 প্ৰায় বৰ্গ কিলোমিটাৰ। অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান? তো অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা হৈছে 126খন। লোকসভাত অসমৰ সদস্য সংখ্যা কিমান? ইয়াৰ উত্তৰটো হৈছে 14জন। অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠোৱা হয়? তো ৰাজ্যসভালৈ অসমৰ পৰা 7জনক নিৰ্বাচিত কৰি পঠোৱা হয়। ৰংঘৰ কেতিয়া নিৰ্মাণ কৰা হৈছিল? তো ৰংঘৰ নিৰ্মাণ কৰাৰ 1746 চনত নিৰ্মাণ কৰিছিল। কাৰেংঘৰ কোনে সাজিছিল? তো কাৰেংঘৰ ৰাজেশ্বৰ সিংহই সজাইছিল। শ্ৰী সূৰ্য পাহাৰ ক'ত অৱস্থিত? শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা জিলাত, গোৱালপাৰাত অৱস্থিত। অসমীয়া ভাষাত থকা প্ৰথম নাটকখনৰ নাম কি? তো ইয়াৰ উত্তৰটো হৈছে সিংহযাত্ৰা। মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছিল এই নাটকখন। মানে কেইবাৰ অসম আক্ৰমণ কৰিছিল? তো মানে 3বাৰ অসম আক্ৰমণ কৰিছিল। অসমত মীন মহাবিদ্যালয় কোন ঠাইত আছে? অসমত ৰহাত মীন মহাবিদ্যালয় আছে। অসমত সূতা কটা কল ক'ত আছে? তো ইয়াৰ উত্তৰটো হৈছে জাগীৰোডত। অসমৰ কোনখন জিলাত মানসিক চিকিৎসালয় আছে? তো ইয়াৰ উত্তৰটো হৈছে, আমি সকলোৱে গম পাওঁ, তেজপুৰত। পোৱামক্কা ক'ত অৱস্থিত? তো কামৰূপ জিলাৰ হাজত পোৱামক্কা অৱস্থিত। আহোমসকলে অসমত কিমান দিন ৰাজত্ব কৰিছিল? আহোমসকলে অসমত প্ৰায় 600 বছৰ ৰাজত্ব কৰিছিল।
লৰা ৰজাৰ প্ৰকৃত নাম কি আছিল? তো লৰা ৰজাৰ প্ৰকৃত নাম আছিল চুলিকোফা। মোগলে কেইবাৰ অসম আক্ৰমণ কৰিছিল? তো মোগলে 17 বাৰ অসম আক্ৰমণ কৰিছিল। অসমলৈ কোনে মান আনিছিল? অসমলৈ বদন ফুকনে মান আনিছিল। কোচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল? তো কোচ ৰাজ্য মহাৰাজ বিশ্বসিংহ প্ৰতিষ্ঠা কৰিছিল। বান ৰজাই ক'ত ৰাজত্ব কৰিছিল? তো বান ৰজাই শোণিতপুৰত ৰাজত্ব কৰিছিল। শিৱদৌলৰ উচ্চতা কিমান? শিৱদৌলৰ উচ্চতা 104 ফুট। জয়সাগৰৰ পুখুৰী কেতিয়া খন্দা হৈছিল? জয়সাগৰৰ পুখুৰী 1697 খ্ৰীষ্টাব্দত খন্দা হৈছিল। বান ৰজাৰ জীয়েকৰ নাম কি আছিল? বান ৰজাৰ জীয়েকৰ নাম আছিল উহা। তো বন্ধুসকল, ভিডিঅ'টো এইখিনিয়ে আছিল। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোৱাৰ বাবে আপোনালোকে আমাৰ এই চেনেলৰ লগত জড়িত হৈ থাকিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।